Rah, bullet party rock. Alap rock. Rah, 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 alap rock, alap rock, alap rock. Etia, higher secondary swaling scooty DR pisot. Ebar ami degree aro postgraduate porha swaliko, ami scooty dim. That is college or jabo paro. Rock, Laura Bilakok, Borola Hobani, do not get tension. Sora Etia, Ekotoka, College of Jaborka and Babo are a hun too. Etia, Ekotoka, Jetia, College Jaborka and Babo, Scooty, Tello, Magdata, Capra, Lobona, like Etia, Higol, Bulasar, Swali, Scooty, dear Laura, Bullet Key Hobo. Bullet or color ki lagibo? Black. Hey, swali toy scooty babi toy kya color diya sa? Black lagibo na red? Black. Sa, eti amada line or kotha kam thikar se? Right. একদম রাস্তাটো হয়ে গল সব টেনশন নাই দুই মিনিট রখিল এটা আমার বুলেট দিম বলি কোটে ভন্টিটো জপিয়াই আছে ঠিক আছে বুলেট পাব লড়াই জপিয়াইছে তাই তার মানে কাবার পিঠি উঠিম বলি আগতে ঠিক হয়ে আছে হয় না এতিয়া মই লড়াবিলাক কৈছো যে এটা কন্ডিশনত বুলেট দিম কারণ স্টুডেন্টক বুলেট দিম যদি মাক আৰু ভনীয়েকক বাদ দি বুলেটত কিন্তু বেলেগ বস্তু গুঠাব নোৱাৰি তাই এটা হাঁহিটো কমি গল নহলে বুলেট যাব দক্ষিণে কলেজ থাকি যাব উত্তরে হয়নে যি নহওক লড়া ছোৱালীৰ কাৰণে আৰু এটা ভাল খবৰ আমি যে বিনামূলীয়া নামভৰ্তি কৰিলোঁ এডমিশ্যন ল'লে ল'ৰাবিলাক পঢ়িব ছোৱালীবিলাক পঢ়িব এতিয়াতো পাছ কৰিব চাকৰি বাকৰি নাই জীৱিকা লাগিব দেউতাক মাকক চাব লাগিব মই সকলোকে সকলো কৰি দিব নোৱাৰোঁ মই গেৰেণ্টি দি লাভ নাই মিছা কথা ক'ব নোৱাৰোঁ কিন্তু 2022 চনৰ 31 মার্চৰ আগতে আমি 1,00,000 লড়া ছোৱালীক চৰকাৰী চাকৰি দিম এক টকাও কোনেও এক টকাও ঘোষ দিব নালাগে কংগ্ৰেছৰ দিনত অংগনবাদী চাকৰি ল'বৰ কাৰণেও 1,00,000 ঘোষ দিব লাগিছিল এতিয়া সৰু সজাই যেতিয়া নিযুক্তি পত্ৰ ল'ব যাব 1,00,000 ল'ৰা ছোৱালী যোৱা অহা ভাড়া মিঠাইটো লাগিলে ময়ে খুৱাই দিম হ'ব কিন্তু মোৰ এটা কণ্ডিশ্যন থাকিব এই যে 1,00,000 ল'ৰা ছোৱালীয়ে চাকৰি পাব বা আগতে যে মই 1,50,000 ল'ৰা ছোৱালীক টেটত চাকৰি দিলোঁ মোৰ সকলোলৈকে এটা অনুৰোধ যে চাকৰি পোৱাৰ পিছত কিন্তু দেউতাক মাকক চাব লাগে ঠিক আছে আমি মন্দিৰতো যাওঁ মছজিদতো যাওঁ কোনোবাই ভগৱানক দেখা পাইছে নেকি আমাৰ কাৰণে ভগৱান হ'ল ঘৰত থকা মা আৰু দেউতা অহা 5 বছৰত আমাৰ ল'ৰা ছোৱালীয়ে বহুত সুবিধা পাব মোৰ অনুৰোধ থাকিব যাতে সকলোৱে নিজৰ দেউতাক মাকক চাই এতিয়া মই ক'ম নাজিৰাৰ কথা মাইক্ৰ' ফাইনেন্সৰ কথা ক'লোঁ অৰুণোদয়ৰ কথা ক'লোঁ স্বয়মৰ কথা ক'লোঁ 1,00,000 ল'ৰাৰ চাকৰিৰ কথা ক'লোঁ স্কুটিৰ কথা ক'লোঁ বুলেটৰ কথা ক'লোঁ নাজিৰা সমষ্টিত ময়ূৰ বৰগোহাঁইৰ লগত এদিন মই চাইকেল চলাই গোটেই দিনটো ঘূৰিলোঁ